কয় আচ্ছা আচ্ছা 1978 মডেল 1978 উফ Hello viewers, welcome to my YouTube channel Bimun Vlogs. Dangor namaskar, horok moram. So guys, etia asu moi Guwahati. So Guwahati asu etia aru juntu moi Guwahati pora Obhaipuri pora Guwahati মানে aha video tu নবনালো কারণ অলপ বেয়া লাগিছিল কারণ গুৱাহাটীত অলপ শিফট হলো সেই কাৰণে বেয়া লাগিছিল অলপমান আৰু গাটো ভাল নাছিল ইমান সো গাইস এনিৱে আজি মই গৈ আছো ফার্স্ট কাহিলি পৰাত আছো কাহিলি পৰা এখিনি জটিকুছি বুলি কয় সো পুৰা হিমালয়ানৰ একদম যোনটো জিপিআর ষ্টেণ্ডটো মই ৰয়েল এনফিল্ড ক্লাছিক 350 লগাইছো লগাই কিনে ডাইৰেক্ট মোবাইল হোল্ডাৰটো লগাই দিছো সব নিজে কিন্তু ঘৰতে কৰিছো দেই সব নিজে ঘৰতে কৰিছো সো ৰাতি হৈ আছে আৰু এতিয়া বাজিছে এৰাউণ্ড 4:30 বাজিবই আৰু 4:27 হৈছে এংগেলটো তেতিয়া তলত আছিলে এতিয়া অলপমান ওপৰত তুলি দিলো সো মেবি কেনেকুৱা হৈ আছে এংগেলটো গম নাপাওঁ সো অলপ বেয়া হ'লে ক্ষমা কৰি দিব আৰু এংগেলটো নচোৱা কৰি ডাইৰেক্ট মানে ই কৰি দিলো আৰু ভিডিঅ'টো বনাই দিলো আৰু মানে ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিলো সো কিবা হয় এইটো পাৱাৰ হাউচ বুলি কয় এইখিনি পাৱাৰ হাউচ বুলি কয় মাই দিওঁ সো এইখন নতুন ফ্লাইঅভাৰ ৱাও वाह मोदी जी वाह ऐसे जाना पड़ेगा ऐसे এনেকে যাব লাগিব লাহেকে ব্ৰেকটো মাৰি দিব লাগিব নাটছ এণ্ড বল্টছখন পামগে আৰু বেছি টাইম নাই সো গাইস এতিয়া আছো মই নাটছ এণ্ড বল্টছত আৰু এইবিলাক আছে একজষ্ট ভালকৈ আপোনালোকক মোবাইলেদি দেখাই আছোঁ মোবাইলেদি কেমেৰা কৰি দেখাই আছোঁ এইটো হৈছে মোৰ একশ্যন কেমেৰা ৰেকৰ্ড হৈ আছে এইবিলাক এল' হুইল আৰু ৰয়েল এনফিল্ডৰ এল' হুইল আৰু এইখন মোৰ বাইকখন একচুৱেলি মই ইয়াত প্ৰব্লেম লগাম আৰু এইবিলাক হৈছে লগো আৰু মই অলৰেডি আগতে আহিছিলোঁ সো এইটো মই আগতে লগতো মাৰি থৈ গৈছিলোঁ গিয়াৰ হেড নৰ্থ ইষ্ট মোৰ এইটো গ্ৰুপ হয় বাকী হেলমেট পাই যাব আৰু এইবিলাক KTM CTMৰ একজষ্ট ভাল একজষ্ট আছে ভাল কালেকশ্যন আছে ইয়াত সো বহুত সব বস্তু পাব ইয়াত হেলমেট কি ৰিংছবিলাকো আছে নি গাৰ্ড আছে হেণ্ড গাৰ্ড আছে এইবিলাক স্লাইডাৰ হয় ফগ লেম্পছ মানে এইখন দোকানত একচুৱেলি মই আগৰ পৰা গম পাওঁ বহুত ভাল কালেকশ্যন আছে সব বস্তু ইয়াত পাই যাব সো এইটো হৈছে হৰ্ষৰ ফাদাৰ হয় দোকানখনত কি আহিলে হ'ল আপোনালোকে আমি ৰয়েল এনফিল্ডৰ জেনুইন পাছ ব্যৱহাৰ কৰোঁ চব হয় আৰু বেলেগ বাইকৰতো পোৱা যায় সব বাইকৰে পায় আমি সব বাইকৰে কাম কৰোঁ হয় মডিফিকেশ্যন সব ধৰণৰ কৰোঁ হয় গ্ৰাফিক্সৰো কাম ষ্টাৰ্ট হৈছে ঠিক আছে সো মোৰ ভিউৱাৰ্ছ কিছুমান যদি ইয়াত আহে কিবা কিনিব সো আংকেলে অলপ ডিছকাউণ্ট কৰি দিবনে চিয়'ৰ আহিবা সো ডিছকাউণ্ট কৰি দিব আংকেলে আৰু গ্ৰাফিক্সৰ কাম কৰা হয় মডিফিকেশ্যন স্পেচিয়েলি মডিফিকেশ্যন ৰিচেণ্টলি হৰ্ষ ভাই এখন ৰয়েল এনফিল্ড মডিফাইড কৰিছিল তো বাৰু যদি পিকচাৰবিলাক কালেক্ট কৰি আপোনালোকক দেখাম কেনেকুৱা মডিফাই কৰিছে আপোনালোকে যদি কৰিব খোজে ইয়াত আহি গ'লে হ'ল মানে ৰয়েল এনফিল্ডে ব'বাৰ টাইপ বানাই দিয়ে ব'বাৰ টাইপ
তো এইখন স্কুটাৰ এখন বনাই আছে, চাওকচোন মজা লাগিব এইখন। পেট্ৰল টেংকৰ ঢাকনটো ইয়াত লগাইছোঁ। পেট্ৰল ইফালেদি ভৰাব পাৰি। আচ্ছা, পেট্ৰলটো ইফালেদি ভৰাব লাগিব। আৰু এইখন এখন স্কুটাৰ না? স্কুটাৰ বাজাজ ছুপাৰ। আচ্ছা আচ্ছা, 1978 মডেল। 1978। কিমান পুৰণি মডেল। চ' কোনোবা যদি মডিফাই কৰিব খুজিছে বাইক, চ' ইয়াত লৈ আহিলে হ'ল। মজা মজা মডিফাই কৰে আৰু বাকী অলপ চিনেমেটিক চাওক বস্তুবিলাকৰ। চ' গাইছ এতিয়া যাব ওলাইছোঁ। হৈ গ'ল, লাইটটো লগা। ৰ'ব খাওঁ যাওঁ। চ' গাইজ এতিয়া মই গৈ আছোঁ ঘৰলৈ, আৰু এতিয়া টাইম হ'ল এৰাউণ্ড 8:30। চ' এতিয়া ঘৰত যাওঁ আৰু বাকীখিনি ঘৰত লগ পাম নে কি কয় বন্ধুসকল? চ' বলক ঘৰত লগ পাই আছোঁ ডাইৰেক্টলি। যোৱাকালি ভিডিঅ'টো এণ্ড কৰা নহ'ল কাৰণ ৰাতি হৈ গৈছিল, অলপ কামো আছিল, ভাগৰো লাগিছিল, চ' শুই গৈছোঁ আৰু ভিডিঅ'টো এণ্ড কৰিব মানে পাহৰি গৈছোঁ এণ্ড কৰাৰ কথা। চ' ফাইনেলি আজি এণ্ড কৰিম ভিডিঅ'টো, আৰু বাকী এইখিনিয়ে। চ' ভিডিঅ'টো চাই কেনে পালে আৰু ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব, লগতে শ্বেয়াৰো কৰিব। আৰু কোনোবা যদি ৰয়েল এনফিল্ড মডিফিকেশ্যন কৰিব খুজি আছে, KTMৰ ৰেপিং বাগেৰা চব কৰে সেইখন দোকানত, আৰু সেই চবখনৰ লিংকটো ডেছক্ৰিপশ্যনত থাকিব। আৰু অলপ মোৰ নাম লৈ গ'লে অলপ হ'লেও ডিছকাউণ্ট পাব পাৰে, মানে পাবই আৰু ডিছকাউণ্ট পাবই আৰু চিয়'ৰ, অলপ হ'লেও ডিছকাউণ্ট পাব মোৰ নাম লৈ গ'লে। চ' বাকী এইখিনি ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব, বাকী ছাপোৰ্ট কৰি থাকিব বিমুন ব্লগছক, আৰু কষ্ট মোৰ ভগৱানৰ আশীৰ্বাদ, আপোনালোকৰ মৰম। কিপ ছাপোৰ্টিং, কিপ লাভিং, চাইনিং অফ বিমুন ব্লগছ। Gotta tell you how I feel, got me slipping every night. Sipping on that in, no, I don't feel upright. I take these drugs just to get it on my mind.